স্বাগতম জানাইছো ইনিউজ এনিলৈ ষ্টুডিঅত। মই ডেইজিৰ লৈ আহিছো এই মুহূৰ্তত আন এক খবৰ। বাল্য বিবাহৰ বিৰুদ্ধে আৰক্ষীৰ অভিযান, বিয়াৰ ভোজ খাবলৈ গৈ আটক হ'ল কেইবাগৰাকীও লোক। বাল্য বিবাহৰ অপৰাধতে 13গৰাকীকৈ লোকক জেল হাজতলৈ প্ৰেৰণ কৰিছে আৰক্ষীয়ে। বাল্য বিবাহৰ বিৰুদ্ধে আৰক্ষীৰ অভিযান, বাল্য বিবাহৰ বিৰুদ্ধে আৰক্ষীয়ে অভিযান আৰম্ভ কৰিছে, কিয়নো এতিয়াও এই সময়তো চলি আছে বাল্য বিবাহ। বিয়াঘৰত ভোজ খাবলৈ আহি ৰঙাঘৰৰ আলহী হ'ল কেইবাগৰাকীও লোক। বিয়াঘৰত ভোজ খাবলৈ আহি ৰঙাঘৰৰ আলহী হ'বলগীয়া হ'ল। বাল্য বিবাহৰ অপৰাধত 13গৰাকীকৈ লোকক প্ৰেৰণ জেল হাজতলৈ। বাল্য বিবাহৰ অপৰাধত 13গৰাকীকৈ লোকক প্ৰেৰণ কৰা হৈছে জেল হাজতলৈ। বাল্য বিবাহৰ বিৰুদ্ধে আৰক্ষীৰ অভিযান, বিয়াঘৰত ভোজ খাবলৈ আহি ৰঙাঘৰৰ আলহী হ'ল কেইবাগৰাকীও লোক। বাল্য বিবাহৰ অপৰাধতেই 13গৰাকীকৈ লোকক প্ৰেৰণ কৰা হৈছে জেল হাজতলৈ। দক্ষিণ শালমৰাত এই ঘটনা সংঘটিত হৈছে। দক্ষিণ শালমৰাত বাল্য বিবাহ চলি থকাৰ খবৰ পাই থানা আৰক্ষীয়ে অভিযান চলাই পাতাকাটাৰ মজিবুৰ ৰহমানৰ 15 বছৰীয়া কিশোৰীক বিয়া দিয়াৰ অপৰাধত মজিবুৰৰ ঘৰৰ পৰা 9জনকৈ লোকক আটক কৰি 372/22 নম্বৰত গোচৰ ৰুজু কৰে। আৰু লগতে চাহাবুদ্দিন নামৰ এগৰাকী লোকৰ ঘৰৰ পৰা 13বছৰীয়া ছোৱালী বিয়া দিয়াৰ অপৰাধত চাহাবুদ্দিনৰ ঘৰৰ পৰা 4জনক আটক কৰি পিছত 373/22 নম্বৰত গোচৰ ৰুজু কৰে। আনহাতে দক্ষিণ শালমৰা থানাৰ CI ঋতুপৰ্ণ বনিয়াই জানিব দিয়া মতে, দুয়োখন বিবাহৰ গোচৰৰে মুঠ 13জন মানুহক জেল হাজতলৈ প্ৰেৰণ কৰা হৈছে। লগতে আৰক্ষী বিষয়াজনে কয় যে দক্ষিণ শালমৰাত পৰৱৰ্তী সময়ত কোনো ধৰণৰ বাল্য বিবাহ হ'বলৈ দিয়া নহ'ব। দক্ষিণ শালমৰাত এই ঘটনা সংঘটিত হৈছে। বাল্য বিবাহৰ অপৰাধত 13গৰাকীকৈ লোকক প্ৰেৰণ কৰা হৈছে জেল হাজতলৈ। বিয়া খাবলৈ আহি বিয়াঘৰৰ পৰাই জেল হাজতলৈ যাব লগা হৈছে কেইবাগৰাকীও লোক। 13গৰাকীকৈ লোকক বাল্য বিবাহৰ অপৰাধত আটক কৰা হৈছে। এই ঘটনা দক্ষিণ শালমৰাত। দক্ষিণ শালমৰাত বাল্য বিবাহ চলি থকাৰ খবৰ পাই থানা আৰক্ষীয়ে অভিযান চলাই পাতাকাটাৰ মজিবুৰ ৰহমানৰ 15 বছৰীয়া কিশোৰীক বিয়া দিয়াৰ অপৰাধতেই মজিবুৰ ৰহমানৰ ঘৰৰ পৰা 9জন লোকক আটক কৰি 372/22 নম্বৰত গোচৰ ৰুজু কৰে। আৰু চাহাবুদ্দিনৰ 13বছৰীয়া ছোৱালীৰ বিয়া দিয়াৰ অপৰাধত চাহাবুদ্দিন নামৰ লোকজনৰ ঘৰৰ পৰাও 4জনকৈ লোকক আটক কৰি পিছত 373/22 নম্বৰত গোচৰ ৰুজু কৰে। আনহাতে দক্ষিণ শালমৰা থানাৰ CI ঋতুপৰ্ণ বনিয়াই জানিব দিয়া মতে, দুয়োখন বিবাহৰ গোচৰৰে মুঠ 13জনকৈ লোকক জেল হাজতলৈ প্ৰেৰণ কৰা হৈছে। আৰু আৰক্ষী বিষয়াই এই সন্দৰ্ভত মত প্ৰকাশ কৰি কয় যে পৰৱৰ্তী সময়ত কোনো ধৰণৰ বাল্য বিবাহ হ'বলৈ দিয়া নহ'ব। আমাৰ হাতত ভাষ্য আছে CI ঋতুপৰ্ণ বনিয়াৰ। এই মুহূৰ্তত আমি আগবঢ়াইছো ঋতুপৰ্ণ বনিয়াৰ ভাষ্য। জিলাৰ DC মহোদয়া আৰু আমাৰ SP মহোদয়ৰ জৰিয়তে চাইল্ড মেৰিজৰ ৰোধ কৰাৰ কাৰণে মানে বহু ধৰণৰ এৱাৰনেছ প্ৰগ্ৰেম পাতি থকা হৈছে। যদিও আমাৰ দক্ষিণ শালমৰা বহুত এলেকাত মানে বাল্য বিবাহ সম্পন্ন হৈ আছে। যোৱা দুদিনত আমি আমাৰ দক্ষিণ শালমৰা থানা এলেকাৰ পাতাকাটা আৰু মুঠাখোৱা এলেকাত দুখন বিবাহ সম্পন্ন কৰাৰ পিছত আমাৰ ইনফৰ্মেশ্যন যেতিয়া পাওঁ আমি, তেতিয়া আমি নিজে গৈ পাতাকাটাৰ পৰা প্ৰায় 9জনমান মানুহ আৰু মুঠাখোৱাৰ পৰা প্ৰায় 4জন মানুহক আমি ধৰিবৰ কাৰণে সক্ষম হওঁ আৰু তেওঁলোকক আমি মহামান্য আদালতত প্ৰেৰণ কৰিছোঁ। আমাৰ মাননীয় DC মহোদয় আৰু SP মহোদয়ে যিমানখিনি মানে চেষ্টা কৰি আছে বাল্য বিবাহ ৰোধ কৰাৰ কাৰণে, কিন্তু আমাৰ যিখিনি ৰাইজ আছে, ৰাইজে কোনো ধৰণৰ মানে বৰ্তমানলৈকে সঁহাৰি জনোৱা দেখা পোৱা নাই। ত' আমি আশা ৰাখিছোঁ আমাৰ দক্ষিণ অসমৰ ৰাইজে বাল্য বিবাহ ৰোধ কৰাৰ কাৰণে যৎপৰোনাস্তি আছে চেষ্টা কৰে। পাতাকাটাৰ পৰা আমি প্ৰায় 9জনমান মানুহ ধৰিছোঁ। কেছ নাম্বাৰটো /22 মুঠাখোৱা হৈছে 373/22। দৰা আমি আচলতে তাত যোৱাৰ লগে লগে আমি যেতিয়া ইনফৰ্মেশ্যন পাইছোঁ যে তাত বাল্য বিবাহ সম্পন্ন হৈ আছে, আমি গৈ পোৱাৰ পাছত আমি তাত থকা মানুহখিনি কৰাক্ত কৰিব সক্ষম হওঁ, কিন্তু তেওঁলোক দৰা কইনাখিনি হয়তো
মানে আন্ধাৰ পুঁজি লৈ তাত কোৱাত ওচৰত গুচি যায় নাই ধৰিব পৰা নাই নাই পোৱা আমি এই কাজিও আমি ধৰিব পৰা নাই কিন্তু মুঠা খোৱাৰ ছোৱালীজনীক নাবালিকা ছোৱালীজনীক লগত উদ্ধাৰ কৰি আনো মাকৰ লগতে মুঠা খোৱা ছোৱালীজনীৰ বয়স 13 বছৰ হয় পাতাকাটাৰ ছোৱালীজনীক আমি জানিব পৰা মতে 15 বছৰ হয় ল'ৰা দুজন মেজৰ হয় পৰৱৰ্তী মানে বহুতখিনি চেষ্টা কৰি থকা আৰু যিখিনি মানুহ ধৰিছোঁ তেওঁলোকক আইনগত বিহিত ব্যৱস্থা গমে লগতে যিকেইজন মানুহে যিকেইজন ব্যক্তিয়ে মানে বাল্য বিবাহ মানে কৰাৰ কাৰণে উৎসাহ উদ্দীপনা দি থাকে আমাৰ ৰাইজৰ মাজত কাৰণ আমাৰ গাঁৱৰ ৰাইজে এই কথাটো গম নাপায় আমি বহুত ধৰণে এৱাৰনেছ প্ৰগ্ৰেম কৰিছোঁ আমাৰ দক্ষিণ শালমৰাৰ মানে গাঁও প্ৰধান যি ছেক্ৰেটৰী তেওঁলোকে যোৱা 27 তাৰিখে ছেপ্টেম্বৰ 27 তাৰিখে এখন ডাঙৰ এখন এৱাৰনেছ প্ৰগ্ৰেম পাতিছিলে য'ত নেকি আমি আমাৰ গোটেই গাঁৱৰ প্ৰধানসকলৰ লগতে আমাৰ VDP মেম্বাৰছ তাত আমাৰ ইয়াত থকা কাজি সকলোকে মতা হৈছিলে মানে আৰক্ষীক মতা হৈছিলে মাতি আমি এৱাৰনেছ প্ৰগ্ৰেম কৰিছিলোঁ তথাপিও তাৰপিছত আজি বেছিদিন হোৱা নাই এৱাৰনেছ প্ৰগ্ৰেম হোৱা তথাপিও এই দুখন বিয়া মানে সম্পন্ন হৈ গ'ল আমি আচলতে ভাগ্যৱান যে আমি ছোৱালীকেইজনী নাবালিকা ছোৱালীকেইজনী মানে জীৱনটো বচাব পাৰিছোঁ আমি কোনো কাৰণত বাল্য বিবাহ সম্পন্ন কৰিব নিদিওঁ আমাৰ এলেকাত